নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল দৰ্পণ পৰ্টেলটোৰ জৰিয়তে কেনেদৰে তোমালোকে এইচএছ ফাৰ্ষ্ট ইয়াৰৰ এডমিশ্যনৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিবা তাৰ সম্পূৰ্ণ প্ৰক্ৰিয়া মই আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাম আৰু তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰা সময়ত কিবা যদি অসুবিধা পোৱা তেতিয়াহ'লে মোক নিশ্চয় জনাবা মই তোমালোকক সহায় কৰিবলৈ চেষ্টা কৰিম আৰু লগতে যদি তোমালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰাখা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ এই চেনেলৰ জৰিয়তে মই সদায় নতুন নতুন আপডেটবোৰ দি থাকোঁ এইচএছ ফাৰ্ষ্ট ইয়াৰ ৰেজিষ্ট্ৰেশ্যনৰ বাবে প্ৰথমতে আপোনালোকে এই সাইটটোলৈ আহিব লাগিব এই সাইটটোৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিছোঁ তাৰ পৰা আপোনালোকে এই সাইটটোলৈ আহি যাব পাৰিব আৰু এই সাইটটোলৈ অহাৰ পিছত আপোনালোকে ইয়াত দুটা অপশ্যন দেখা পাব প্ৰথমতে দেখা পাব আপোনালোকে কন্টিনিউ এজ ষ্টুডেণ্ট আৰু 2 নম্বৰ দেখা পাব আপোনালোকে কন্টিনিউ এজ ইনষ্টিটিউট প্ৰথমৰ যিটো অপশ্যন হয় কন্টিনিউ এজ ষ্টুডেণ্ট ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছতে আপোনালোকৰ সন্মুখত নতুনকৈ এটা ইণ্টাৰফেচ আহিব ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব ইয়াত আপোনালোকে বৰ্ডটো সিলেক্ট কৰিব লাগিব আপোনালোকে কোনটো বৰ্ডৰ পৰা পাছ কৰি আহিছে মই ইয়াত সেৱা সিলেক্ট কৰিম সেৱা সিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে কিমান চনত আপোনালোকে মেট্ৰিক পাছ কৰিছিলে সেইটো আপোনালোকে ইয়াত দিব লাগিব ইয়াত 21 দিম মই ইয়াৰ পিছত আপোনালোকে ৰোলটো দিব লাগিব ৰোলটো আপোনালোকে এডমিট কাৰ্ডৰ পৰা চাই ল'ব আপোনালোকৰ এডমিট কাৰ্ডৰ ৰোলটো যেনেকৈ দি আছে ঠিক তেনেদৰে ইয়াত আপোনালোকে টাইপ কৰিব টাইপ কৰাৰ পিছত আপোনালোকে তলত দেখা পাব নাম্বাৰ ইয়াত নাম্বাৰটোত আপোনালোকে টাইপ কৰিব ইয়াত মই যেনেদৰে ৰোলটো টাইপ কৰিছোঁ ঠিক তেনেদৰে আপোনালোকে নিজৰ ৰোলটো টাইপ কৰিব এডমিট কাৰ্ডৰ পৰা তাৰপিছত আপোনালোকৰ নিজৰ যিটো এডমিট কাৰ্ডৰ নম্বৰ আছে সেই নম্বৰটো ইয়াত আপোনালোকে টাইপ কৰিব টাইপ কৰাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকৰ পাৰ্চেণ্টেজটো কিমান আছিলে সেইটো দিব লাগিব ইয়াত আপোনালোকে পাৰ্চেণ্টেজটো টাইপ কৰিব আপোনালোকে মেট্ৰিকত কিমান পাৰ্চেণ্টেজ লাভ কৰিছিলে সেইটো ইয়াত টাইপ কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে তলত দেখা পাই আছে ইয়ৰ ফুল নেম ইয়াত আপোনালোকৰ নিজৰ নামটো লিখিব ইয়াত মই মোৰ এজন ফ্ৰেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন কৰি আছোঁ চ' ইয়াত মই মোৰ ফ্ৰেণ্ডৰ নামটো দিম ঠিক তেনেদৰে আপোনালোকে যদি নিজৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ বিচাৰিছে ঠিক তেতিয়াহ'লে আপোনালোকে নিজৰ নামটো ইয়াত টাইপ কৰিব টাইপ কৰাৰ পিছত ইয়াত তলত দেখা পাব ফাদাৰ্ছ নেম চ' ইয়াত আপোনালোকে নিজৰ দেউতাৰ নামটো দি টাইপ কৰিব দেউতাৰ নামটো টাইপ কৰাৰ পিছত আপোনালোকে তলত দেখা পাব মোবাইল নাম্বাৰ পেজটো স্ক্ৰল ডাউন কৰিলে ভালকৈ দেখা পাব ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰটো টাইপ কৰিব মোবাইল নাম্বাৰটো টাইপ কৰাৰ পিছত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ হয় এই ডেট অফ বাৰ্থটো আপোনালোকে টাইপ কৰিব লাগিব প্ৰথমত মই মোবাইল নাম্বাৰটো টাইপ কৰিছোঁ টাইপ কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে ডেট অফ বাৰ্থ আপোনালোকৰ এডমিট কাৰ্ডত যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপোনালোকে টাইপ কৰিব ডেট অফ বাৰ্থটো টাইপ কৰাৰ পিছত ইয়াত তলত দেখা পাব আপোনালোকে ইমেইল বুলি ইমেইল আইডিটো আপোনালোকৰ অপশ্যনেল হয় যদি আছে তেতিয়াহ'লে আপোনালোকে দিব যদি নাথাকে আপোনালোকে ইমেইল আইডিটো নিদিলেও হ'ব ইয়াৰ পিছত দেখা পাই আছে আপোনালোকে সিলেক্ট নেশ্যনেলিটি ইয়াত ইণ্ডিয়ান বুলি অট'মেটিকলি সিলেক্ট হৈ থাকিব এইটো আপোনালোকে ইয়াত একো কৰিব নালাগে তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰিব আপোনালোকে কোনটো ডিষ্ট্ৰিক্টত বসবাস কৰি আছে সেই ডিষ্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকে দেখা পাইছে এড্ৰেছ ফৰ কমিউনিকেশ্যন ইয়াত আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছটো টাইপ কৰি দিব ইয়াত মই মোৰ ফ্ৰেণ্ডৰ সম্পূৰ্ণ এড্ৰেছটো দি আছোঁ টাইপ কৰি আছোঁ আপোনালোকেও ঠিক এনেদৰে সম্পূৰ্ণ এড্ৰেছটো টাইপ কৰি ল'ব ইয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত দেখা পাব আপোনালোকে সিলেক্ট ৰিলিজন আপোনালোকৰ কোনটো ধৰ্ম হয় সেইটো সিলেক্ট কৰিব ইয়াত যদি আপোনালোকে হিন্দু হয় হিন্দুজিয়াম হ'ব মুছলমান হ'লে ইছলাম হ'ব তেনেকৈ ঠিক আপোনালোকৰ যিটো ৰিলিজন হয় সেই ধৰ্মটো আপোনালোকে ইয়াত সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকে দেখা পাই আছে কাষ্ট আপোনালোকে কোনটো কাষ্টত হয় আপোনালোকে ইয়াত সিলেক্ট কৰিব মোৰ ফ্ৰেণ্ডজন যিহেতু OBC হয় ঠিক সেইবাবে মই ইয়াত OBC সিলেক্ট কৰিছোঁ আপোনালোকে যিটো কাষ্ট হয় সেই কাষ্টটো আপোনালোকে ইয়াত সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকে তলত দেখা পাব মেল নে ফিমেল ইয়াত আপোনালোকৰ জেণ্ডাৰটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে ফিজিকেলি কিবা চেলেঞ্জ হয় নেকি তেতিয়াহ'লে আপোনালোকে যদি হয় তেতিয়াহ'লে য়েছ কৰিব নহ'লে ন' কৰিব নেক্সট আপোনালোকে দেখা পাই আছে ইয়াত আপোনালোকক সুধিছে কেণ্ডিডেটজন চাহ জনগোষ্ঠীৰ লোক হয় নেকি যদি লোক হয় তেতিয়াহ'লে য়েছ কৰিব যদি নহয় তেতিয়াহ'লে আপোনালোকে ন' কৰিব তাৰপিছত আপোনালোকৰ দেখা দি আছে কেণ্ডিডেটজন EWS কেটাগৰী হয় নেকি যদি হয় তেতিয়াহ'লে য়েছ কৰিব যদি নহয় তেতিয়াহ'লে আপোনালোকে ন' কৰিব নেক্সট আপোনালোকৰ যিটো কেণ্ডিডেটজনৰ স্পৰ্ট বা NCC চাৰ্টিফিকেট আছে নেকি যদি আছে য়েছ কৰিব যদি নাথাকে তেতিয়াহ'লে আপোনালোকে ন' কৰিব আৰু যদি থাকে তেতিয়াহ'লে আপোনালোকে সেই চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব ইয়াত আপোনালোকে সম্পূৰ্ণৰূপে দেখা পাইছে স্পৰ্ট বা এক্সট্ৰা কাৰিকুলাম যদি কিবা চাৰ্টিফিকেট থাকে তেতিয়াহ'লে য়েছ কৰিব যদি নাথাকে আপোনালোকে ন' কৰি দিলেও হ'ব একো প্ৰব্লেম নাই তাত তাৰপিছত আপোনালোকৰ ফটো ইয়াত আপোনালোকে আপলোড কৰিব লাগিব ফটো আপলোড কৰিবলৈ আপোনালোকে ৰাইট ছাইডত দেখা পাই আছে ব্ৰাউজ বুলি ইয়াত ব্ৰাউজাৰত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ যিটো ফটো হয় এই ফটোটো আপোনালোকৰ যিটো ফাইলত আছে সেই ফাইলটো আপোনালোকে সিলেক্ট কৰি পেলাই ইয়াত আপলোড কৰিব পাৰিব
ঠিক এনেদৰে আপোনালোকে নিজৰ ফটোটো আপলোড কৰি ল'ব। আপলোড কৰাৰ পিছত ইয়াত আপোনালোকে ক্লাছ 10ৰ মাৰ্কশ্বিটটো আপলোড কৰিব লাগিব। যদি স্কুলৰ পৰা আপোনালোকৰ মাৰ্কশ্বিটটো দিয়া নাই তেতিয়াহ'লে আপোনালোকে এবাৰ যিটো অফিচিয়েল চাইট হয় অফিচিয়েল চাইটৰ পৰা আপোনালোকে মাৰ্কশ্বিটটো ডাউনলোড কৰি ল'ব আৰু মাৰ্কশ্বিটটো ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে JPG ফাইলত আপোনালোকে এই মাৰ্কশ্বিটটো আপলোড কৰিব লাগিব, নাইবা আপোনাৰ যিটো কেণ্ডিডেটজনৰ পাছপোৰ্ট চাইজৰ ফটো হয় JPG বা JPEG ফাইলত আপোনালোকে আপলোড কৰিব লাগিব। ইয়াৰ পিছত আপোনালোকে কেণ্ডিডেটজনৰ কাষ্ট চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব। যদি কেণ্ডিডেটজনৰ কাষ্ট চাৰ্টিফিকেট নাথাকে তেতিয়াহ'লে আপোনালোকে ওপৰত যিটো কাষ্ট সিলেক্ট কৰিছিলে কাষ্টটো আপোনালোকে OBC বা ST সিলেক্ট নকৰি আপোনালোকে জেনেৰেল কেটাগৰীটো সিলেক্ট কৰিব, তেতিয়া আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটটো প্ৰয়োজন নাই। তাৰপিছত আপোনালোকে দেখা পাইছে 4 ডিজিট পিন নাম্বাৰ। ইয়াত আপোনালোকে 4 ডিজিট যিটো পিন নাম্বাৰ দিব 4 সংখ্যক যিটো পিন নাম্বাৰ, এই পিন নম্বৰটো আপোনালোকে মনত ৰাখিব, কাৰণ এই পিন নম্বৰটো আপোনালোকৰ ভৱিষ্যতলৈ যেতিয়া আপোনালোকে লগইন কৰিব তেতিয়া আপোনালোকৰ এই 4 ডিজিট পিন নাম্বাৰ, মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থৰ প্ৰয়োজন হ'ব। চ' আপোনালোকে এইটো মনত ৰাখি ল'ব। ইয়াৰ পিছত আপোনালোকে তলত দেখা পাইছে এটা টিক মাৰ্ক, এই টিক মাৰ্কটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিলে ইয়াৰ ৰাইট সাইড আহিব। ইয়াত মই হাইলাইট কৰি দিছোঁ আপোনালোকৰ বাবে। ইয়াত আপোনালোকে ক্লিক কৰি ল'ব। ফৰ্মখন আপোনালোকে সম্পূৰ্ণৰূপে ফিল আপ কৰাৰ পিছত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ চাই ল'ব। চাই লোৱাৰ পিছত ইয়াত আপোনালোকে ছাবমিট কৰিব। ইয়াত আকৌ দেখুৱাইছে যদি আপোনালোকে এবাৰ ছাবমিট কৰি দিয়ে আপোনালোকৰ যদি ফৰ্মখন ফুলো হৈ থাকে তেতিয়া আপোনালোকে শুধৰাই ল'ব নোৱাৰিব। চ' আপোনালোকে ফৰ্মখন ছাবমিট কৰাৰ আগত আপোনালোকে সম্পূৰ্ণৰূপে সকলোবোৰ ঠিকে আছে নে নাই এবাৰ চেক কৰি ল'ব। চেক কৰাৰ পিছত আপোনালোকে OK বুটামটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ পেজটো অকণমান সময় লোড হ'ব। ইয়াৰ পিছত ঠিক আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে আপোনাৰ যিটো ID হয় IDটো লগইন হৈ গ'ল। ইয়াত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ চেক কৰিব পাৰিব। ইয়াত কেইটামান নটিফিকেশ্যন দিয়া আছে, এই নটিফিকেশ্যন কেইটা আপোনালোকে চেক কৰি চাই ল'ব। আৰু ইয়াত ওপৰত দেখা পাই আছে আপোনাৰ যিটো মোবাইল নাম্বাৰ হয় এই মোবাইল নাম্বাৰটো আৰু আপোনাৰ ডেট অফ বাৰ্থ আৰু আপোনালোকে যিটো 4 অংক পিন নাম্বাৰ ছেট কৰিছিলে এই পিন নাম্বাৰকেইটা আপোনালোকে মুখস্থ ৰাখিব লাগিব, কাৰণ এইকেইটা আপোনালোকৰ ভৱিষ্যতলৈ প্ৰয়োজন হ'ব যেতিয়া আপোনালোকে লগইন কৰিব, নাইবা আপোনালোকে যেতিয়া মেৰিট লিষ্টটো চেক কৰিব তেতিয়া আপোনালোকৰ মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ আৰু আপোনাৰ যিটো পিন নাম্বাৰ ছেট কৰিছিলে এই পিন নম্বৰকেইটা আপোনালোকৰ প্ৰয়োজন হ'ব। চ' আপোনালোকে এই নম্বৰকেইটা মুখস্থ কৰি ৰাখিব। ইয়াত আপোনালোকে দেখা পাইছে টোটেল এপ্লিকেশ্যন ছাবমিট আৰু ইয়াত আপোনালোকে দেখা পাইছে এডমিশ্যন অফাৰ। ইয়াত কাৰণ মই বৰ্তমান ৰেজিষ্টাৰ্ড কৰি লগইন কৰিছোঁ, চ' ইয়াত আপোনালোকে এইবোৰ দেখা পোৱা নাই। যেতিয়া মই এপ্লিকেশ্যন ছাবমিট কৰিম মানে এডমিশ্যনৰ বাবে তেতিয়া আপোনালোকে ওপৰত দেখা পাব। ইয়াৰ পিছত আপোনালোকে কলেজ সিলেক্ট কৰিব লাগিব। কলেজ কেনেদৰে সিলেক্ট কৰিব মই দেখাই দি আছোঁ। তাৰ আগতে মই আপোনালোকক এই নটিফিকেশ্যনকেইটা জনাই দিব বিচাৰোঁ কি নটিফিকেশ্যন দি ৰাখিছে। ইয়াত আপোনালোকে দেখা পাইছে আপোনালোকে ইনষ্টিটিউট সিলেক্ট কৰিব লাগিব যিকোনো 5খন। এই 5খনৰ ভিতৰত আপোনালোকৰ যিকোনো এখন ইনষ্টিটিউটত আপোনালোকৰ এডমিশ্যন হ'ব। তাৰপিছত 2 নম্বৰ যিটো আপডেট দিয়া আছে এই আপডেটটো দি ৰাখিছে। ফাৰ্ষ্ট আপোনালোকে চাৰ্চ কৰিব লাগিব ইনষ্টিটিউটৰ নাম। ইনষ্টিটিউটৰ নাম চাৰ্চ কৰাৰ পিছত আপোনালোকে ছেকেণ্ড আপোনালোকে যিটো ষ্ট্ৰীম হয় ষ্ট্ৰীমটো আপোনালোকে চইচ কৰিব, মানে আৰ্টছ, কমাৰ্চ, ছায়েন্স এই 3টা ষ্ট্ৰীমৰ ভিতৰত আপোনালোকে যিটো ষ্ট্ৰীমত আপোনালোকে এডমিশ্যন ল'ব বিচাৰে এইটো চিলেক্ট কৰিব। নেক্সট আপোনালোকে ক্লিক এপ্লাই বুটন বুলি এটা অপশ্যন পাব, তাত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াৰ পাছত ডাছবৰ্ডৰ তলত এটা কলেজ বুলি অপশ্যন আছে, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কলেজসমূহৰ নাম খোল খাই যাব আৰু কলেজসমূহৰ পৰা আপোনালোকে যিকোনো কলেজ 5খন সিলেক্ট কৰিব লাগিব আৰু তাত আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াত আপোনালোকে কলেজবোৰৰ নাম দেখা পাই আছে। ইয়াত আপোনালোকে তেখেতসকলক কণ্টেক্ট নাম্বাৰ দিয়া আছে আৰু ইমেইল ID দিয়া আছে। আপোনালোকে যদি প্ৰয়োজন হয় তেতিয়াহ'লে তেখেতসকলক কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি পেলাই আপোনালোকে বস্তুবোৰ আপোনালোকে জানিবলৈ পাৰিব। ঠিক এনেদৰে আপোনালোকে কলেজসমূহৰ নাম দেখা পাই আছে। আৰু যদি আপোনালোকৰ প্ৰয়োজন হয়, যদি আপোনালোকে বিচৰা কলেজখনৰ নামটো বিচাৰি পোৱা নাই তেতিয়াহ'লে আপোনালোকে ওপৰত চাৰ্চ বাৰ দেখা পাই আছে। চাৰ্চ বাৰত আপোনালোকে চাৰ্চ কৰিব কলেজখনৰ নাম, তেতিয়াহ'লে আপোনালোকে সন্মুখত সেই কলেজখনৰ নামটো ওলাই যাব। মোৰ ফ্ৰেণ্ডজনক ইয়াত যমুনামুখ ACS স্কুলত এডমিশ্যন দিম। চ' ইয়াত মই যমুনামুখ ACS স্কুলখন চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ দেখা পাই আছে। কিবা যদি আপোনালোকৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে এই কণ্টেক্ট নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু ইয়াত ইমেইল ID দিয়া আছে, ইমেইলতো আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু তলত আপোনালোকে সকলোবোৰ ডিটেইলছ দেখা পাই আছে। তাৰপিছত আপোনালোকে ওপৰত যিটো ফটো দেখা পাই আছে কলেজখনৰ, সেই কলেজত আপোনালোকে ফটোখনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ দেখা পাই আছে। ইয়াৰ পিছত আপোনালোকে তলত যিটো লাইন দেখা পাই আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব, মই হাইলাইট কৰি দিছোঁ। ইয়াৰ পিছত আপোনালোকে কলেজখনৰ সম্পূৰ্ণ ডিটেইলছ খোল খাই যাব। বেচিক প্ৰফাইল, আৰ্টছ ষ্ট্ৰীম, নটিচ দেখা পাব। ইয়াত আপোনালোকে আৰ্টছ ষ্ট্ৰীমত ক্লিক কৰিলে ইয়াত দেখা পাব টোটেল চিট আছে 120টা আৰু 51টা মানে কি ৰেজিষ্ট্ৰেশ্যন কৰা হৈ গ'ল। আপোনালোকে এপ্লাই কৰিবলৈ ষ্ট্ৰীমত যাব লাগিব। ষ্ট্ৰীমত যোৱাৰ পিছত ইয়াত এপ্লাই বুলি দেখা পাইছে গ্ৰীণ কালাৰত আপোনালোকে ক্লিক কৰি দিব।
ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ গোটেই সাবজেক্টবোৰ ওলাই যাব ইয়াত আপোনালোকে সাবজেক্টবোৰ সিলেক্ট কৰিব লাগিব আপোনালোকে কেণ্ডিডেটজনে কোন কিটা সাবজেক্ট আপোনালোকে চয়েস কৰিব এই সাবজেক্ট কিটাত আপোনালোকে টিপি দিয়াৰ লগে লগে ইয়াত ঠিক এনেকুৱা ধৰণৰ এটা টিক মাৰ্ক আহিব ইয়াত আপোনালোকে সাবজেক্টবোৰ চয়েস কৰিব সাবজেক্টবোৰ চয়েস কৰাৰ পিছত তলত আপোনালোকে দেখা পাইছে এপ্লাই ফৰ এডমিশন ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব তলত দেখা পাইছে এপ্লাই ফৰ এডমিশন মই হাইলাইট কৰি দিছো ইয়াত আপোনালোকে এন্টাৰ কৰি দিব এপ্লাই ফৰ এডমিশনত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লাই হৈ যাব আপোনালোকৰ এডমিশনৰ বাবে আৰু আপোনালোকৰ এটা ৰিসিপ্ট দিব সেই ৰিসিপ্টটো আপোনালোকে ডাউনলোড কৰি ৰাখিব ঠিক এনেকুৱা ধৰণৰ এটা ৰিসিপ্ট লাভ কৰিব আপোনালোকে এই ৰিসিপ্টটো আপোনালোকে ডাউনলোড কৰি ৰাখিব ভৱিষ্যতলৈ আপোনালোকৰ প্ৰয়োজন হ'ব ঠিক এনেদৰে আপোনালোকে আৰু 4খন ইনষ্টিটিউটত আপোনালোকে এডমিশনৰ বাবে এপ্লাই কৰিব লাগিব আপোনালোকে সেই 4খন ইনষ্টিটিউট আপোনালোকে ঠিক এনেকুৱা ধৰণৰ কৈ আপোনালোকে নিজৰ কলেজসমূহ সাৰ্চ কৰি পেলাই আপোনালোকে এই কলেজসমূহৰ সাবজেক্ট কিটা সিলেক্ট কৰি পেলাই আপোনালোকে এপ্লাই কৰি দিব ঠিক এনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব এডমিশনৰ বাবে আৰু এই ভিডিঅ'টোৰ জৰিয়তে এইখিনি আছিল আপোনালোকক জনাই দিবলৈ আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহলে লাইক শেয়াৰ কৰিব নাপাহৰিব নিজৰ বন্ধু বান্ধৱী আৰু লগতে যদি চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু এনেকুৱা নতুন আপডেটবোৰ বিষয় পাই থাকিবলৈ ওচৰৰ বেল আইকনটো অল কৰি ৰাখিব আজিলৈ ইমানে ধন্যবাদ